নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম নাসমাই মজিদ বন্ধুসকল ভাৰতবৰ্ষৰ সৰ্ববৃহৎ পাব্লিক চেক্টৰৰ বেংক এছ বি আই অৰ্থাৎ ষ্টেট বেংক অফ ইণ্ডিয়াত আপোনাৰ একাউণ্ট আছে নেকি যদি আছে তেন্তে সাৱধান মুহূৰ্তৰ ভিতৰতে খালী হৈ পৰিব পাৰে আপোনাৰ বেংক একাউণ্ট হয় আপুনি ঠিকে শুনিছে ষ্টেট বেংকৰ গ্ৰাহকসকল সাৱধান মুহূৰ্তৰ ভিতৰতে খালী হৈ পৰিব পাৰে আপোনাৰ বেংক একাউণ্ট এই সন্দৰ্ভত সতৰ্কবাণী শুনাইছে ষ্টেট বেংক অফ ইণ্ডিয়াই এছ বি আইয়ে এই সন্দৰ্ভত কি কৈছে সবিশেষ তথ্য আপোনালোকক জনাম এইটো ভিডিঅ'ত খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে এতিয়াই ভিডিঅ'টোত লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ নিতৌ চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক তো বন্ধুসকল বলক আমি ভালদৰে জানি লওঁ ষ্টেট বেংক অফ ইণ্ডিয়াই তেওঁলোকৰ গ্ৰাহকসকলক কি কৈছে এছ বি আইৰ কোটি কোটি গ্ৰাহকলৈ জৰুৰী খবৰ আপোনাৰ এটা সৰু ভুলৰ কাৰণে মুহূৰ্তৰ ভিতৰতে খালী হৈ পৰিব আপোনাৰ বেংক একাউণ্ট এই সন্দৰ্ভত এছ বি আইয়ে তেওঁলোকৰ গ্ৰাহকসকলক দিছে জৰুৰী বাৰ্তা ষ্টেট বেংক অফ ইণ্ডিয়াই এই সন্দৰ্ভত কি কৈছে চাওঁ আহক এছ বি আইৰ কোটি কোটি গ্ৰাহকৰ বাবে ডাঙৰ খবৰ যদিহে এছ বি আইত আপোনাৰ একাউণ্ট আছে তেন্তে এই বাতৰি আপোনাৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ এছ বি আইৰ গ্ৰাহকক প্ৰবঞ্চনা কৰিবলৈ বিভিন্ন চক্ৰৰ পৰা আহিব পাৰে মেছেজ আপোনাৰ একাউণ্ট ব্লক কৰি দিয়া হ'ব পাৰে বুলি আহিব পাৰে মেছেজ আপোনাৰ একাউণ্টৰ কে ৱাই চি আপডেট কৰক বুলিও মেছেজ আহিব পাৰে কিন্তু ভুলতো আপুনি এনেধৰণৰ এছ এম এছত অহা লিংকত ক্লিক নকৰিব যদি ক্লিক কৰে তেন্তে মুহূৰ্তৰ ভিতৰতে খালী হৈ পৰিব আপোনাৰ বেংক একাউণ্ট বেংকৰ তৰফৰ পৰা ফোন কৰা বুলিও আপোনালৈ ফোন আহিব পাৰে বেংকৰ নথিপত্ৰ আপডেট কৰিব লাগে বুলিও আপোনাক বিচাৰিব পাৰে একাউণ্টৰ সবিশেষ কিন্তু এইসমূহত আপুনি ভুলতো কোনো উত্তৰ নিদিব কাৰণ এছ বি আইৰ তৰফৰ পৰা কোনো ধৰণৰ তথ্য বিচাৰি ফোন নকৰে আপোনাক দুষ্ট চক্ৰই কিদৰে এছ এম এছৰ জৰিয়তে জালিয়াতি কৰে চাওঁ আহক প্ৰথমতে এছ বি আইয়ে কেতিয়াও কে ৱাই চি আপডেট কৰিবলৈ বা একাউণ্ট আনব্লক কৰিবলৈ এছ এম এছ বা ইমেইল বা হোৱাটছএপত লিংক প্ৰেৰণ নকৰে এই কথা আপোনালোকে মনত ৰাখিব তাৰপিছত দুই নম্বৰত কোৱা হৈছে আপোনাৰ ব্যক্তিগত কাৰ্ড বা এ টি এম কাৰ্ডৰ সবিশেষ কোনো লোকৰ লগত শ্বেয়াৰ নকৰিব আৰু এনেধৰণৰ ফোন কল বা মেছেজ আহিলে আপুনি লগে লগ ফোন কৰক 1930 নম্বৰত হঠাৎ অকৰ্তৃত্বশীল লেনদেন বন্ধ কৰিবলৈ অথবা এ টি এম ক্ৰেডিট কাৰ্ড ব্লক কৰাৰ বাবে মুকলি কৰা হৈছে ফোন নম্বৰ যদি আপোনাৰ অজ্ঞাতে আপোনাৰ বেংকৰ একাউণ্ট বা ক্ৰেডিট কাৰ্ডৰ পৰা ট্ৰেনজেকশ্যন হৈছে তেন্তে আপুনি এই নম্বৰত ফোন কৰি অভিযোগ দিব পাৰিব বা লগে লগে বন্ধ কৰিব পাৰিব ফোন নম্বৰ দুটা হৈছে ক্ৰমে প্ৰথম নম্বৰটো হৈছে 1800-1234 আনটো নম্বৰ হৈছে 1800-2100 এছ বি আইৰ তৰফৰ পৰা কোটি কোটি গ্ৰাহকৰ বাবে জনোৱা হৈছে এই ডাঙৰ খবৰ।